বৰাদা আৰু তেওঁৰ গাড়ী, যেনেকৈ চিলা আৰু সূতা, বহুত কথা শিকালে তেওঁ। 35 বছৰ যিমান ভালকৈ চোৱা চিতা কৰিবা সিমান লয়েল হৈ ৰব। আৰু সিদিনা যেতিয়া তেওঁ গাড়ী বেচিবলগীয়া হ'ল তাকো হস্পিটেলৰ এডভান্সৰ বাবে, তেতিয়াও তেওঁ কিছু কথা শিকাই গ'ল যে বেমাৰে প্ৰায়ে এনে সকলো লৈ যায় যি আপোনাৰ প্ৰাণতকৈও প্ৰিয়। সঠিক বয়সত কৰক আপোনাৰ সুখ শান্তিৰ সুৰক্ষা, মাত্ৰ 1300 টকাৰ পৰা, মেডিকেল টেষ্ট অবিহনে। SBI জেনেৰেল হেল্থ ইঞ্চুৰেঞ্চৰ সৈতে ষ্টেট বেংকৰ সকলো শাখাতে পোৱা যায়।